চাৰিওফালে এটাই নাম, এটাই চৰ্চা। বন্দনা কলিতা যে গিৰিয়েকক আৰু শাহুৱেকক হত্যা কৰিলে। তাৰপিছত আকৌ শুনিছোঁ কোনোবাই বন্ধুক হত্যা কৰিলে, কোনোবা লোহিত গগৈ। মুণ্ডটো লৈ বোলে কোনোবা থানাত গৈ উপস্থিত হৈছে। তাৰপিছত শুনিছোঁ কোনোবা এগৰাকী কিবা ৰেশমানে কিবা আছিল, নামটো পাহৰিলোঁ, তেওঁ বোলে হানি খুচি কাছাৰৰ ক'ৰবাত গিৰিয়েকক হত্যা কৰিছে। কিমান শুনিব? বহুতে কৈছে, দেখা পাই আছোঁ, বিভিন্নজনে আমাক প্ৰশ্ন কৰি আছে সামাজিক মাধ্যমত, আপুনি একো নকয় কিয়, আপুনি একো নকয় কিয়? যে বন্দনা কলিতা নহয় যদি কোনোবা ৰেশমা হ'লহেঁতেন, কোনোবা হালিমা হ'লহেঁতেন, কোনোবা ৰুকসানা হ'লহেঁতেন, তেতিয়াহ'লে আপুনি চিঞৰিলেহেঁতেন। বা ইফালে লোহিত গগৈ নহয় যদি কোনোবা হুছেইন হ'লহেঁতেন, কোনোবা আলী হ'লহেঁতেন, নহয় কোনোবা ৰহমান হ'লহেঁতেন, আহমদ হ'লহেঁতেন, তেতিয়াহ'লে আপুনি চিঞৰিলেহেঁতেন। সেইটো আপোনালোকৰ নিজা কথা। আৰু আপোনালোকৰো ভুল নহয় আচলতে, তেনেকুৱা এটা পৰিৱেশ নিৰ্মাণ কৰা হৈছেও। কাৰণ বন্দনা কলিতা নামৰ ছোৱালীজনীয়ে নে বোৱাৰীজনীয়ে যিখিনি কাম কৰিলে, কাটি ফ্ৰিজত ভৰাই থ'লে, তদ্ৰূপ ঘটনা এটা ঘটিছিল। এজন মুছলমান ল'ৰাইও এগৰাকী হিন্দু ছোৱালীক, শ্ৰদ্ধা নামৰ ছোৱালী এগৰাকীক দিল্লীত কাটি পেলাই ফ্ৰিজত ভৰাই থৈছিলে। আৰু অসমৰ ৰাইজক, সেইসকলক, বিশেষকৈ যিসকলে মোক তিৰস্কাৰ কৰি প্ৰশ্ন কৰিছে, মই তেওঁলোকক কৈছোঁ, আপোনালোকৰ যদি মনত আছে, আপোনালোকে যদি সেই সময়ত সেইটো চাইছে, মোৰ সেই কথাখিনি বিভিন্ন ধৰণৰ সংবাদ মাধ্যমত মোৰ সেই বক্তব্য, দিল্লীৰ সেই ঘটনাটোৰ ওপৰত প্ৰকাশ হৈছিলে, মই তেতিয়া সেই কথাটো কি বুলি কৈছিলোঁ এবাৰ চাব। মই সেই ঘটনাটোক লাভ জেহাদৰ ঘটনা বুলি মই কোৱা নাছিলোঁ। আৰু সেই ঘটনাটো মই তিৰস্কাৰ কৰি মই বক্তব্য ৰখা নাছিলোঁ। মই কি কৈছিলোঁ, সেইটো আসুৰিক প্ৰবৃত্তিৰ মানুহৰ বক্তব্য, এই আসুৰিক প্ৰবৃত্তিৰ মানুহৰ সেইবোৰ কৰ্মকাণ্ড, মই তেনেকৈ বক্তব্য ৰাখিছিলোঁ। আপোনালোকে যদি চাব খোজে তেতিয়াহ'লে আপোনালোকে এবাৰ চাব। কাৰণ মোৰ দৃষ্টিত লাভ জেহাদটো মই যি ধৰণে আলোচনা কৰিছোঁ, বেলেগ অন্য কোনোবা এজনে কোনোবা ধৰণে আলোচনা কৰিব পাৰে। কিন্তু মই মোৰ নিজৰ স্থিতি বুজি পাওঁ, মই মোৰ বুনিয়াদী শিক্ষাটো বুজি পাওঁ, মই মোৰ ধৰ্মটো বুজি পাওঁ, আৰু মই কি কৰিছোঁ বন্ধুবোৰ, মই সেইখিনি জানো, মই সেইখিনি অনুভৱ কৰোঁ। সিদিনাও দেখা পাইছোঁ, কোনোবা এজনে লিখিছে, এখন জ্যেষ্ঠ সাংবাদিক বুলি কয়, মই নামটোৱে লৈছোঁ, পংকজ দুৱৰা নামৰ এজন জ্যেষ্ঠ সাংবাদিকে তেওঁৰ ফেচবুক পেজত লিখিছে যে কপালত তিলক লোৱা, গেৰুৱা কাপোৰ পিন্ধাবোৰ মহাপাপী ভণ্ড। তেওঁ কৈছে যে এইবোৰক মানে বহিষ্কাৰ কৰিব লাগে সমাজৰ পৰা। মই তাত কিবা এটা লিখিম বুলি ভাবিলোঁ, মই নিলিখিলোঁ, কাৰণ এইটো তেওঁৰ মানসিকতা, তেওঁ তেনেকৈ ভাবিছে। কিন্তু ক'ব পাৰে সেই তেওঁ, কাৰণ বেছিভাগেই তেনেকুৱাই দেখুৱাইছে। আপুনি বিভিন্ন ধৰ্মৰ নামত কওক, তেওঁলোকে কিন্তু মৌলানা মুফতিবোৰতো দেখা নাপায়, সেইটো এটা বেলেগ বিষয়, কেৱল হিন্দুকেইটাই দেখা পায়। আৰু হিন্দু তেওঁলোকে কেৱল এই আচাৰাম বাপু, ৰাম ৰহিম আৰু যিবোৰ সেই সনাতন তত্ত্ব উপলব্ধি কৰিব নোৱাৰা কিছুমান লোককো দেখা পায়। আৰু শেহতীয়াকৈ অসমত মোক দেখি পেলাই এইকাৰণে ক'বই পাৰে, কাৰণ কোনেনো বিশ্বাস কৰিব। আৰু সত্যৰঞ্জন বৰা সেইদিনালৈকে ৰাজনীতি কৰা মানুহ আছিলে, ৰাজনীতিৰ লগত জড়িত মানুহ আছিলে, আৰু বিভিন্ন সময়ত দেখিছেও অসমৰ ৰাইজে যে অসমৰ কোনোবা বিশেষ কিছুমান এনেকুৱা ব্যক্তিৰ লগত সত্যৰঞ্জন বৰাৰ নাম সাঙুৰ খাই আছিলে, যিবোৰ মানুহক সমাজে কেতিয়াবাই বহিষ্কাৰ কৰিছে। তেনেকুৱা কিছুমান মানুহৰ লগতো সত্যৰঞ্জন বৰাক দেখিছে। গতিকে স্বাভাৱিক কথা, সত্যৰঞ্জন বৰাক গ্ৰহণ নকৰাটো স্বাভাৱিক কথা। কিন্তু মই কৈছোঁ যে এই যিটো ধাৰণা আমি পোষণ কৰিছোঁ সমাজত, এই ধাৰণাটো শুদ্ধ নহয়। আমি কি কৈছোঁ, আমাৰ কথাবোৰ নুবুজে, বুজিবও নালাগে। কিন্তু কথাটো হ'ল, যেতিয়া এটা অপৰাধ হৈছে, এতিয়া আপোনালোকে পোনচাতে প্ৰশ্ন কৰিব, মই কি ক'ব খুজিছোঁ আপোনালোকে অনুভৱ কৰিছেই চাগে। এতিয়া বহুতেই আপোনালোকে প্ৰশ্ন কৰাৰ আগতেই মই উত্তৰটো দি দিছোঁ, কাৰণ মই স্পষ্ট কৰিব খুজিছোঁ যে আপুনি ক'ব খুজিব যে আপুনি এতিয়া হিন্দু মানুহে কৰিছে কাৰণে আপুনি ক'ব অপৰাধীৰ ধৰ্ম নাই। এতিয়া মুছলমানে কৰা হ'লে আপুনি চিঞৰিলেহেঁতেন। মই আকৌ কৈছোঁ, আপোনালোকে দিল্লীৰ শ্ৰদ্ধাৰ সেই ঘটনাটোৰ সময়ত 35 টুকুৰা কৰি ফ্ৰিজত ভৰাই থোৱাৰ সময়ত মই কি বক্তব্য দিছিলোঁ আপোনালোকে শুনিব। সেয়া মানসিক বিকাৰগ্ৰস্ত লোকৰ কাম, সেয়া মানসিকভাৱে আসুৰিক মানুহে তেনেকুৱা কাম কৰিব নোৱাৰে। গতিকে বন্দনাও ক'ৰবাত মই মানুহ বুলি ধৰা নাই, এইবোৰ অসুৰ, এইবোৰ শূৰ্পনখা, এইবোৰ কি বুলি কয়, আৰু কি আছিলে, পুতনা, যি বুলি নকয়, এইবোৰ ৰাক্ষসী, এইবোৰ মানুহ নহয়। এইবোৰক তেনেকেই লক্ষ্মণে যেনেকৈ নাক কাণ কাটি এৰি দিছিল, শূৰ্পনখাক শ্ৰীকৃষ্ণই যেনেকৈ পুতনাক একেকোবে বধ কৰি পেলাইছিল, এইবোৰক নিমিষতে বধ কৰি পেলাব লাগে, মাৰি পেলাব লাগে, প্ৰয়োজনত ৰাজহুৱাভাৱে ফাঁচি দি দিব লাগে। আমি সেইটো কৈছোঁ। কিন্তু দুখৰ কথাটো কি জানে, মুছলমান সমাজৰ বৌদ্ধিক মহলে বিবেচনা কৰক, আপোনালোকে চোৰ ডকাইতৰ পক্ষতো মাত মাতে।
চাৰ্জিল ইমামৰ পৰা আৰম্ভ কৰি আফজল গুৰু নহয় কাছবলৈকে সৌ সেইদিনা মাজতে আনন্দ মিশ্ৰ যেতিয়া নগাঁৱত SP হৈ আছিলে তেতিয়া ধিঙৰ এজন ডকাইতক তেওঁ কাৰোবাৰ মহিলাৰ মুখত আগতে এচিড ঢালি থৈছে তেনেকুৱা এজনক পুলিচৰ এনকাউণ্টাৰত মৰোতেও তাৰ মানুহ ওলাই আহি হাজাৰ হাজাৰ মানুহ ওলাই আহি পেলাই প্ৰতিবাদ কৰিছে আমি কিন্তু কোনো এজন হত্যাকাৰী কোনো এজন ধৰ্ষণকাৰী কোনো এজন বেয়া মানুহৰ সপক্ষে তেওঁক ৰক্ষা কৰক বুলি কোৱা নাই সেয়া আচাৰাম বাপুৱেই হওক সেয়া ৰাম ৰহিমেই হওক সেয়া যোনেই নহওক সেয়া লাগিলে সেই বাবু কোঁৱৰ নেকি শিৱসাগৰত গুলিয়াই মাৰিছিলে আমি যোৱা নাই আজিও নাযাওঁ আজিও কৈছোঁ বন্দনা কলিতা নামৰ এইবোৰ মহিলাক নাক কাণ কাটি এৰি দিব লাগে এইবোৰক তেনেকুৱাই শাস্তি দিব লাগে ইহঁতক মাৰিলেও একো শিক্ষা নহয় এইবোৰক মাৰিলেও একো শিক্ষা নহয় আৰু তেওঁৰ দেউতাক প্ৰকৃত হিন্দু এজনৰ চৰিত্ৰ বন্দনা কলিতাৰ দেউতাকে প্ৰকৃত হিন্দু হোৱাৰ চৰিত্ৰ বহন কৰিছে সেইকাৰণে কি বুলি কৈছে যদি মোৰ ছোৱালীয়ে এনেকুৱা কৰিছে তেওঁক গুলিয়াই মাৰক মোৰ কোনো আফচোচ নাই য়েছ সেইটোৱে এজন হিন্দুৰ প্ৰকৃত চৰিত্ৰ তেওঁ বেয়া কাম কৰিছে তেওঁক গুলিয়াই মাৰক কিন্তু আজি কিছুদিনৰ পৰা আচলতে এই পৰিৱেশটোলৈ অহাৰ পৰা দেখা পাইছোঁ বিভিন্নজনে মোৰ লগত কথা বতৰা পাতিছে এনেকুৱা কথাও মই দেখা পাইছোঁ যে একেখন পৰিয়ালতে মাকে শুনিবলৈ বেয়া তথাপিও আজি সমাজৰ পৰিৱেশটো এনেকুৱাই হৈছে মাকে বেলেগ পুৰুষৰ লগত দেউতাকে বেলেগ কাৰোবাৰ লগত জীয়েকে বেলেগ কাৰোবাৰ লগত পুতেকে বেলেগ কাৰোবাৰ লগত পুতেকৰ হাতৰ পৰা ভাং খায় মাকেও জানে বাপেকেও জানে পুতেকৰ হাতৰ পৰা ভাং আনি পেলাই তেওঁলোকে কিবা মাকে লয় বাপেকে লয় এয়া আজিৰ সমাজৰ পৰিৱেশ পুতেকে কোনোবা ছোৱালীক প্ৰেগনেণ্ট কৰিছে সেয়া মিছকেৰেজ কৰাবলৈ নহয় মিছকেৰেজ নে কি বুলি এবৰ্চন কৰাবলৈ মাকে দায়িত্ব লৈছে সেইবোৰ মাকে কৰি দিছে সেই পুতেকক লৈ পেলাই মাকে আকৌ সংস্কাৰৰ কথা কৈছে জীয়েকক কাৰ লগত এইবোৰ কি বুলি কয় কিবা অয়ৰ ৰুমত আছে সেইবোৰ জানে চিঞৰ বাখৰ হয় তাৰপিছত বচাবলৈ কাৰোবাক ফোন কৰে এইটো বাতৰি প্ৰকাশ পাব নালাগে তেনেকুৱা কথা কৈছে সেয়া মাক বাপেকৰ সেয়া পৰিৱেশ সেয়া আমাৰ তালৈ আহিছে আৰু এদিন এজন মানুহে ফোন কৰিলে বৰ দুখ কৰিলে তেওঁ পত্নীৰ কথা ক'লে মই তেওঁৰ নামটো নকওঁ দিয়কচোন এইবোৰ কথা তেওঁৰ ব্যক্তিগত কথা তেওঁ মোক খুব দুখ কৰি কথাটো কৈছে যে তেওঁ চাকৰি কৰে তেওঁৰ পত্নীয়ে দুগৰাকী পত্নীৰ কাহিনী আপোনালোকক মই ক'ম এইখিনিত কিয় সমাজখন এনেকুৱা হৈছে ক'ব নাপায় এইবোৰ কথা সমাজৰ ঘৃণনি কিন্তু সমাজখন এইকাৰণে এনেকুৱা হৈছে ক'ব লাগিব যে কৈছে যে তেওঁ ঘৈণীয়েকে প্ৰমোচনৰ খাতিৰত কাৰোবাৰ লগত ছিনিয়ৰ অফিচাৰৰ লগত গৈ ক'ৰবাত আছে কৈছে কি কৰিম তেওঁ অস্থিৰ তেওঁ হতাশাগ্ৰস্ত মানুহজন আহিছিলে মোৰ ওচৰলৈ এই কথাবোৰ আপোনালোকক কোৱা কথা নহয় তথাপিও কাৰোবাৰ ব্যক্তিগত কথাবোৰ সেইকাৰণে মই নাম আৰু ক'ব খোজা নাই আৰু এজনে কৈছে যে যিকোনো কামত তেওঁ কাৰোবাক ছোৱালী কিছুমান যোগাৰ ধৰিছে কেইবাগৰাকীও ছোৱালীয়ে ফোন কৰিছে মোলৈ মাজতে মহিলাই যোগাযোগ কৰিছে বিভিন্ন মাধ্যমৰ যোগেদি যে এগৰাকী বিশেষ ব্যক্তি অসমৰ বহুতে চিনি পোৱা এগৰাকী মহিলা তেওঁৰ ওচৰলৈ বিভিন্ন সময়ত বিভিন্ন মহিলা সহায় বিচাৰি যায় আৰু তেওঁ কৈছে যে কোনোবা আলম নামৰ এজন বিশেষ ব্যক্তি আছে গুৱাহাটীত হেনো মোক কোৱা মতে তেওঁ আকৌ কোনোবা ডক্টৰো এজন বিশেষ কোনোবা আলম নামৰ সম্পূৰ্ণ নামটো মই নাজানো কৈছিলে আচলতে আজি মই আপোনালোকৰ সন্মুখত এই মুহূৰ্তত মই নাজানো কোনোবা বিশেষ আলম নামৰ কোনোবা এজন ডক্টৰৰ কৈছে তহঁতক যদি পইচা লাগে তেওঁৰ ওচৰলৈ যা তেওঁ ব্যৱস্থা কৰি দিব এয়া ভদ্ৰতাৰ মুখা পিন্ধা সমাজৰ মহিলাৰ চৰিত্ৰ বা স্বভাৱ গতিকে বন্দনা কলিতা এনেকুৱাই ক'ৰবাত চাগে সেই যে কৈছোঁ সহজতে পোৱা এটা বিষয় ড্ৰাগছৰ আৰু আটাইতকৈ ডাঙৰ কথা কওঁ মাজতে আজি দুদিন আগতে মই এটা ৰিহেব চেণ্টাৰত গৈছিলোঁ মানে নিচামুক্তি শিবিৰ নে কি কয় নিচামুক্তি কেন্দ্ৰলৈ মই গৈছিলোঁ তাতে দেখিছোঁ মহিলাসকল মদ খোৱা ড্ৰাগছ খোৱা মহিলাসকলৰ মানে আচৰিত পাব 15 বছৰীয়া ল'ৰা আছে এগৰাকী ছোৱালী পাইছোঁ ছোৱালীজনীৰ বয়স অৰুণাচলৰ অৱশ্যে ছোৱালীজনীৰ বয়স আপোনাৰ 17 বছৰ আজি 4 বছৰ হ'ল তাই ড্ৰাগছ খোৱা 13 বছৰ বয়সত ড্ৰাগছ খাইছে ল'ৰাটোৰ বয়স 19 বছৰ 4 বছৰ হ'ল ড্ৰাগছ খাই 15 বছৰৰ পৰা ড্ৰাগছ খাইছে শ্বিলঙৰ ল'ৰা কিন্তু গুৱাহাটীৰ মহিলা আছে গুৱাহাটীৰ ছোৱালী আছে খুব ধুনীয়া ধুনীয়া ঘৰৰ পৰিয়ালৰ ছোৱালী আছে ল'ৰা আছে দেখিছোঁ কি পৰিৱেশ হৈছে এই পৰিৱেশত হত্যা নহ'ব এই পৰিৱেশত ধৰ্ষণ নহ'ব এই পৰিৱেশত আৰু আমি একো কৰা নাই নহয় আমি সঠিকভাৱে আইনগতভাৱে ব্যৱস্থাও ল'ব পৰা নাই আইনে একো কৰাও নাই
কেৱল দীঘলীয়া হৈছে সঠিক, কাৰণ আমি দেখুৱাই আহিলোঁ ইমান বাকী আগত যিমানবোৰ হ'ল, এই যে শ্ৰদ্ধা কাণ্ডটো আজি ফ্ৰিজত ভৰাই থোৱা, মই কৈছোঁ শ্ৰদ্ধা কাণ্ডটো ফ্ৰিজত ভৰাই থ'লে, আমি বহুতে ইমান ধুনীয়াকৈ সংবাদ মাধ্যমেও একদম চিঞৰ বাখৰ কৰি প্ৰচাৰ কৰিলে, স্কপটো পাই গ'ল নহয়। এখন হিন্দী চিনেমা মনলৈ আহিছে দৃশ্যম বুলি, আপোনালোকে হয়তো চাইছে, অজয় দেৱগন আছিলে, টাবু আছিলে, হয়নে, আৰু কি আছিলে তেওঁৰ নামটো মই পাহৰিলোঁ, কি কাপুৰ, ৰজত কাপুৰ আছিলে এখন চিনেমা, আপোনালোকে যদি চাই চিনেমা চাই যে অজয় দেৱগনৰ যিটো কেৰেক্টাৰ, চিনেমা চাই তেওঁ কেনেকৈ কৰিছে এই গোটেই কাৰবাৰটো তেওঁ কৰিলে, তেওঁ বাচি যায়। এই কথাবোৰ যিমানে ক'ব আমাক এনকাৰেজ কৰিব যে মাৰি দেখোন মই ফ্ৰিজত ভৰাই থ'ব পাৰোঁ, য'ত ভয় কৰিছিল মাৰিলে কোনোবাই দেখিব, মাৰি মই ক'ত থ'ম, এতিয়া স্কপটো দি দিলে কোনোবাই, বাতৰিটো কৰিলোঁ সেইধৰণে। কিন্তু আমি ভাবি নাচালোঁ যে মানুহৰ মনত কি ধৰণৰ প্ৰভাৱ পৰিব পাৰে, মানুহৰ মানসিকভাৱে স্খলন কিয় ঘটিছে, এই কথাবোৰৰ প্ৰতি আমি কেতিয়াও মনোযোগ নিদিলোঁ, আজিও মনোযোগ দিয়া নাই। সেয়া আমাৰ সামাজিক, সাংস্কৃতিক, ৰাজনৈতিক, অৰ্থনৈতিক প্ৰত্যেকজন নেতাৰ সেয়া দুৰ্বলতা নহয়, সেয়া বিফলতা বুলি ভাবিছোঁ। আমি ক'লে বেছিকৈ কোৱা হ'ব, সেইকাৰণে কৈছোঁ, দায় দোষ নধৰিব, কথাবোৰ যি অনুভৱ হৈছে সেই অনুভৱকে কৈছোঁ। আমি ভিতৰৰ পৰা শুদ্ধ হ'ব যদি নোৱাৰোঁ, ভিতৰৰ পৰা প্ৰত্যেকেই যদি নোৱাৰোঁ, মাকে যেতিয়া পুতেকে কাৰোবাক লগত ছেক্স কৰি তেওঁক প্ৰেগনেণ্ট কৰিব, মাকে যেতিয়া তেওঁক আকৌ এবৰ্চন কৰাব, ঠিক আছে ভুল হ'ল, এবৰ্চন কৰোৱা দায়িত্ব ল'লে, কৰাই দিলে, কিবা হ'ল, তাৰপৰা আকৌ সেই পুতেককে মাকে এনকাৰেজ কৰি থাকিব, আৰু এজনী দুজনী নহয়, মাল্টিপুল টাইম আমি দেখা পাইছোঁ। মোৰ চকুৰ আগত হোৱা ঘটনা, মোৰে দুৰ্ভাগ্য, মোৰে কপালখন বেয়া, কি কৰিব, যে তেনেকুৱা কিছু মানুহৰ লগত মই লগ লাগিছিলোঁ, তেনেকুৱা কিছুমান মানুহ মই লগ পাইছোঁ, তেনেকুৱা মানুহ কিছুমানৰ লগত কাম কৰিছোঁ, তেনেকুৱা পৰিৱেশ কিছুমান মই দেখিছোঁ, আৰু বহুত বিভৎস ঘটনা মই দেখা পাইছোঁ, চকুকেইটাই ভাল নলগা। সেইকাৰণে এতিয়া মোৰ ইয়াত অকলে থাকি ভাল লাগে, কথাবোৰ কৈ ভাল লাগে, কিন্তু বহু সময়ত কথাবোৰ ক'বলৈও মন নাযায়, এনেকুৱা কথাবোৰত মাত মাতিবলৈ ইচ্ছা নাযায়। সেইকাৰণে কিন্তু বহুতে বিচাৰিছে আপুনি কিয় মাত নামাতে, আপুনি কিয় একো নকয়। ইয়াত হিন্দু মুছলমান বুলি এইকাৰণে কথা নাই, কাৰণ আকৌ কৈছোঁ, সেই মুছলমান পণ্ডিতসকলেও আপোনালোকেও নিজৰ মাজত থকা সেই হত্যাকাৰীবোৰ, সন্ত্ৰাসবাদীবোৰ বিচাৰি উলিয়াওক, তেওঁলোকক উলিয়াই দিয়ক, গতিয়াই দিয়ক, মৰিয়াই দিয়ক, মাৰি পেলাওক, শেষ কৰক লেঠা, তেতিয়া আমাৰ ক'বলৈ নাই। কিন্তু আপোনালোকে ডিফেণ্ড কৰে, আপোনালোকে সঁচাটো গ্ৰহণ নকৰে, সেইকাৰণে আমি ক'বলৈ বাধ্য হওঁ। আমাৰ কিন্তু কোনো এজনেও, সি হিন্দু হওক অন্য যিয়ে নহওক, কোনো এজনেও কিন্তু দোষী এজনৰ, হত্যাকাৰী এজনৰ, ধৰ্ষণকাৰী এজনৰ, সন্ত্ৰাসবাদী এজনৰ পক্ষত নাযায়, নকয় কেতিয়াও। খুব কম, লাখজনৰ ভিতৰত এজনে কেতিয়াবা কয়। মইতো এইটোও ক'ম, যেতিয়া প্ৰমাণ হৈছে, যেতিয়া বন্দনা কলিতা নামৰ মহিলাজনীয়ে যেতিয়া স্বীকাৰেই কৰিছে তেওঁ মাৰিছে বুলি, হত্যা কৰিছে বুলি, প্ৰমাণো পাইছে, এভিডেঞ্চ আছে, তেতিয়াতো উকিল দৰকাৰেই নাই, তেওঁক চিধা ফাঁচি দি দিব লাগে মোৰ মতে, যদি আইনে সেইটো পাৰ্মিট কৰে। কাৰণ কিমান টানি থাকিলে জাষ্টিচ ডিলেড মিনছ জাষ্টিচ ডিনাইড, সেইটো আপোনালোকে মোতকৈ বেছি ভালকৈ জানে আইনৰ ভাষাত। গতিকে যিটো দেখিছে হৈছেতো ৰাইজহুৱাকৈ নাক মূৰ কাণ কাটি এৰি দিয়ক। সমাজখন শুদ্ধ কৰিব খুজিলে যদি বাল্য বিবাহৰ নামত এনেকুৱা ধৰণৰ কঠোৰ হ'ব পাৰে চৰকাৰখন, যদিও এইটো অপ্ৰাসংগিক হৈ গ'ল, অগণতান্ত্ৰিক হৈ গ'ল, অমানৱীয় হৈ গ'ল, হয়নে, গোটেই কাৰবাৰটো, এনেকুৱা ক্ষেত্ৰত যিবোৰ প্ৰুফ হৈছে নহয়, সেইবোৰক আপোনালোকে কিয় তেনেকুৱা কৰিব নোৱাৰে? সকলোৱে কৰক। সমাজখন শুদ্ধ কৰাটো কেৱল আইনৰ দায়িত্ব নহয়, কেৱল আপোনাৰ মোৰ এজন ব্যক্তি দুজন ব্যক্তিৰ দায়িত্ব নহয়, আমি সকলোৱে ভিতৰৰ পৰা সেইখিনি শুদ্ধ হৈ অনুভৱ কৰিব পাৰিবলৈ আমি কি বিচাৰোঁ। আধ্যাত্মিক শব্দটো ক'ৰবাত বজৰুৱা শব্দ যেন লগা হৈছে এতিয়া মোৰো। আজিকালি চবৰে মুখত আধ্যাত্মিক, সকলো আধ্যাত্মিক, কিবা বজৰুৱা বেপেৰুৱা শব্দ যেন লগা হৈ গ'ল, কিন্তু প্ৰেক্টিচ কোনেও নকৰে। সকলোৱে মুখত, ভাষণত, কথাত যে আধ্যাত্মিক শক্তি, আধ্যাত্মিক চিন্তা, আধ্যাত্মিক দৰ্শন, বা কিন্তু প্ৰেক্টিচ কোনেও নকৰে। কিন্তু এক্সপাৰ্টসকলো, আপুনি কাৰো আগত আধ্যাত্মিক কথা ক'বই নোৱাৰে, চবেই জানে, মই জানো, মই পাগল হৈ যাওঁ, মই মনে থাকোঁ কেতিয়াবা, মইতো নাজানোৱেই দিয়কচোন, মই শিকিহে আছোঁ, প্ৰভু দায় দোষ নধৰিব, মই একো নাজানো, মই জনা বুজা মানুহ নহয়, মই শিকি থকা মানুহ, মই প্ৰেক্টিচ কৰিবলৈ চেষ্টা কৰিছোঁ, এতিয়াও সম্পূৰ্ণ হ'ব পৰা নাই। সেইকাৰণে ক'ৰবাত ভয় লাগে কিছু শব্দ ব্যৱহাৰ কৰিবলৈ কেতিয়াবা, তথাপিও ক'ব লাগে কাৰণে কওঁ, কিন্তু কোৱাৰ পিছতো মই জিভাখন টানি পেলাই ধৰি থাকোঁ, তাতে কামুৰি পেলাই থৈ দিওঁ, যাতে শব্দটো শুদ্ধকৈ যাতে নোলাওক, কাৰণ সঁচা কথাবোৰ ক'ব নোৱাৰি, আৰু যিখিনি কওঁ সেইখিনি বুজি নাপায়, বুজি পালেও আধা বুজে, ভুলকৈ বুজে, কি কৰিব। গতিকে সকলোৱে অনুভৱ কৰক কথাবোৰ সঁচাটো। যদি সমাজখন সুস্থ হ'ব খুজিছে, তেতিয়াহ'লে সন্ত্ৰাসবাদ, হত্যা, হিংসা, ধৰ্ষণ, এইবোৰক, এই কৰ্মবোৰক তেনেকেই আমি নষ্ট কৰিব লাগিব, বহিষ্কাৰ কৰিব লাগিব, আঁতৰাই পঠিয়াব লাগিব। কোনো এজনো তেনেকুৱা মানুহ আমাৰ আপোন মানুহ হ'ব নোৱাৰে, আৰু আমিও কেতিয়াও তেনেকুৱা মানুহক এনকাৰেজ কৰা উচিত নহয়। শুদ্ধ সত্যভাৱে ধৰ্ম আৰু
চিন্তাৰ মাধ্যমেৰে পৰিকল্পনাৰ মাধ্যমেৰে আগবাঢ়ক মানে হেফেজাৰ্টলি নহ'ব কোনো কাম মই সুন্দৰ পৰিকল্পনাৰে আগবাঢ়ক সকলো নিশ্চিতভাৱে সফল হ'ব বেছি কথা নকওঁ পিছত আকৌ পাতিম দিয়ক ধন্যবাদ